নমস্কাৰ, মই নীলাভ। কালিৰে পৰা এটা বাতৰিয়ে ৰাজহুৱা খণ্ডৰ পৰা আৰম্ভ কৰি ব্যক্তিগত খণ্ডৰ সকলো বেংকৰ গ্ৰাহকৰ টোপনি নাইকিয়া কৰিছে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নিৰ্দেশ অনুসৰি বেংকৰ গ্ৰাহকৰ পাছবুকত এটা ষ্টাম্প মাৰি কোৱা হৈছে যে যদি আপুনি টকা জমা ৰখা বেংকটোৰ মৃত্যু হয়, যদি পৰিসমাপ্তি ঘটে, যদি বেংকৰ লাইচেঞ্চ কেঞ্চেল কৰা হয়, তেতিয়াহ'লে আপোনাৰ জমা ধনৰ কেৱল 1,00,000 টকাহে সুৰক্ষিত। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এই নিৰ্দেশৰ পাছতে বহু গ্ৰাহকৰ ভাৱ হৈছে যে তেওঁলোকৰ দশাও মহাৰাষ্ট্ৰৰ PMC বেংকৰ গ্ৰাহকৰ দৰে হ'ব নেকি। কি এই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নিৰ্দেশ, কেতিয়াৰ পৰা আৰম্ভ হৈছিল, আৰু সঁচাকৈ বেংকত আপোনাৰ জমা টকা সুৰক্ষিত নহয় নেকি, অতি সহজভাৱে বুজি লওঁ আহক। DICGC মানে হৈছে ডিপ'জিট ইঞ্চুৰেঞ্চ এণ্ড ক্ৰেডিট গেৰাণ্টি স্কীম। আপুনি যেতিয়া এটা চৰকাৰী বা বেচৰকাৰী বা কৰ্পৰেটিভ বেংকত ছেভিং, কাৰেণ্ট, ৰেকাৰিং ডিপ'জিট, ফিক্সড ডিপ'জিটৰ একাউণ্ট খোলে, তেতিয়া সেই একাউণ্টটোৰ ইঞ্চুৰেঞ্চ কৰা হয় DICGCৰ তৰফৰ পৰা, আৰু ইঞ্চুৰেঞ্চ কৰা হয় 1,00,000 টকাৰ। কেইটামান উদাহৰণেৰে বুজি লওঁ আহক কেনেকৈ কাম কৰে DICGCৰ ইঞ্চুৰেঞ্চে। উদাহৰণ এক, আপোনাৰ এটা বেংকৰ ছেভিং একাউণ্টত 2,00,000, কাৰেণ্ট একাউণ্টত 1,00,000 আৰু 3,00,000 টকাৰ ফিক্সড ডিপ'জিট আছিল। যদি বেংকটো বন্ধ হৈ যায়, বেংকৰ লাইচেঞ্চ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কেঞ্চেল কৰে, তেতিয়াহ'লে আপুনি লাভ কৰিব কেৱল 1,00,000 টকা। উদাহৰণ দুই, আপুনি বেংকত 95,000 টকা জমা কৰিছিল আৰু দুবছৰত সুত লগাই একাউণ্টত জমা হ'ল 99,000 টকা, আৰু আপোনাৰ এজন বন্ধুৱে জমা কৰিছিল 1,00,000 টকা আৰু সুত মিলাই হ'লগৈ 1,04,000 টকা। যদি সেই সময়ত বেংকটো বন্ধ হৈ যায়, তেতিয়াহ'লে DICGCৰ তৰফৰ পৰা আপুনি লাভ কৰিব সুতসহ 99,000 টকা আৰু আপোনাৰ বন্ধুজনে পাব 1,00,000 টকা। উদাহৰণ তিনি, যদি আপোনাৰ টকা আছিল বেংক এত আৰু বেংক এ আন এটা বেংক বিৰ লগত মাৰ্জ হৈ গ'ল, তেতিয়াহ'লে আপুনি সম্পূৰ্ণ টকা পাব। উদাহৰণ চাৰি, আপোনাৰ এটা বেংকৰ দুটা বেলেগ বেলেগ শাখাত ছেভিং, কাৰেণ্ট আৰু ফিক্সড ডিপ'জিটৰ ৰূপত এটা শাখাত 5,00,000 আৰু আনটো শাখাত 5,00,000 টকা আছে, আৰু যদি সেই বেংকটো বন্ধ হয় বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই লাইচেঞ্চ কেঞ্চেল কৰে, তেতিয়াহ'লে আপুনি দুয়োটা শাখাৰ ধন মিলাই কেৱল 1,00,000 টকাহে DICGCৰ পৰা লাভ কৰিব। আৰু দুটা বেলেগ বেলেগ বেংকত একাউণ্ট আছে আৰু সেই দুয়োটা বেংক যদি বন্ধ হৈ যায়, তেতিয়া আপুনি লাভ কৰিব 2,00,000 টকা। উদাহৰণ পাঁচ, যদি আপোনাৰ এটাতকৈ বেছি জইণ্ট একাউণ্ট, জইণ্ট ৰেকাৰিং বা জইণ্ট ফিক্সড ডিপ'জিট এটা বেংকৰ বেলেগ বেলেগ শাখাত আছে, তেতিয়াও আপুনি DICGCৰ পৰা 1,00,000 টকাহে লাভ কৰিব। এই সকলো উদাহৰণ মিলাই আমি ক'ব পাৰোঁ যে আপোনাৰ বেংকত যদি 1,00,000 টকাও থাকে, যদি বেংক বন্ধ হোৱাৰ পাছত আপুনি কেৱল 1,00,000 টকাহে লাভ কৰিব, আৰু এই ৰাশি বিশ্বৰ সকলো দেশৰ ভিতৰত ভাৰততেই কম। বাকীবোৰ দেশত 50-60% বেংকত থকা টকা সুৰক্ষিত হৈ থাকে। যদি এটা বেংক মালয়েছিয়াত বন্ধ হয়, তেতিয়া $60,000লৈকে গ্ৰাহকে লাভ কৰে। কানাডা, ফ্ৰান্স আৰু ছুইজাৰলেণ্ডত $75,000-$1,00,000লৈকে আৰু আমেৰিকাত $2,50,000 পৰ্যন্ত লাভ কৰে গ্ৰাহকসকলে। 1993 চনলৈকে এটা বেংকৰ মৃত্যু হ'লে গ্ৰাহকে লাভ কৰিছিল মাত্ৰ 30,000 টকা, আৰু 1993 চনৰ পৰা এই ৰাশি বঢ়াই 1,00,000 কৰা হৈছে, আৰু 1993 পাছৰ পৰা এই ৰাশি 1,00,000ই হৈ আছে। এতিয়া আপোনাৰ মনত কেইটামান প্ৰশ্ন আহিব পাৰে। প্ৰথম, আপুনি আপোনাৰ বেংক DICGCৰ লগত ইঞ্চিয়'ৰ হৈ আছেনে নাই কেনেকৈ গম পাব। প্ৰতিটো বেংকে DICGCৰ লগত এই প্ৰচেছ সম্পূৰ্ণ কৰাৰ পাছত এখন প্ৰিণ্টেড লিফলেট বেংকক দিয়া হয় আৰু বেংকে সেইখন বেংকত গ্ৰাহকৰ বাবে আঁৰি থ'ব লাগে। দ্বিতীয়, আপোনাৰ দুটা বেংকত দুটা ছেভিং একাউণ্ট আছে আৰু দুয়োটা বেংক যদি বন্ধ হৈ যায়, আপুনি কিমান টকা পাব। আপুনি লাভ কৰিব 2,00,000 টকা। তৃতীয়, DICGCৰ পৰা বেংক বন্ধ হ'লে কিমান দিনৰ পাছত আপুনি 1,00,000 টকা লাভ কৰিব। বন্ধ হোৱা বেংকে DICGCলৈ গ্ৰাহকৰ তালিকা পঠোৱাৰ দুমাহৰ ভিতৰত। চতুৰ্থ, DICGCয়ে কোনো বেংকৰ পৰা এই ইঞ্চুৰেঞ্চ উঠাই ল'ব পাৰে নেকি, আৰু যদি উঠাই লয় আপুনি কেনেকৈ গম পাব। যদি কোনো বেংকে একেলগে 3টা ছমহীয়া পিৰিয়ডৰ প্ৰিমিয়াম নিদিয়ে, তেতিয়া DICGCয়ে সেই বেংকৰ ইঞ্চুৰেঞ্চ কেঞ্চেল কৰিব পাৰে, আৰু বাতৰি কাকতৰ জৰিয়তে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ৰাইজক এই কথা জনাব। এতিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল, আপোনাৰ জমা টকা বেংকত সুৰক্ষিতনে।
উত্তৰটো হ'ল আপোনাৰ জমা থকা চৰকাৰী বেচৰকাৰী সকলো বেংকতে সুৰক্ষিত। কোনো গ্ৰাহকে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এই নিৰ্দেশক লৈ ভয় খোৱাৰ প্ৰয়োজন নাই। 1913 চনৰ পৰা 1955 চনলৈ দেশৰ 1489টা বেংক বন্ধ হৈছিল যদিও তাৰ পাছৰ পৰা দেশৰ কোনো চৰকাৰী বেচৰকাৰী কমাৰ্চিয়েল বেংক বন্ধ হোৱা নাই। বৰ্তমান যিবোৰ বেংক বন্ধ হৈছে বা হোৱাৰ উপক্ৰম হৈছে সেইবোৰ হৈছে কোঅপাৰেটিভ বেংক, ষ্টেট বেংক অফ ইণ্ডিয়া, HDFC, ICICI, এক্সিচ আৰু আন চৰকাৰী বেচৰকাৰী বেংক যদি বন্ধ হয় তেতিয়াহ'লে দেশৰ কি অৱস্থা হ'ব আপুনি আৰু মই কল্পনা কৰিব নোৱাৰা অৱস্থা। দেশৰ সকলো কমাৰ্চিয়েল বেংকত আপোনাৰ টকা সুৰক্ষিত আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এই নিৰ্দেশনাক লৈ আপোনাৰ ভয় খোৱাৰ কোনো প্ৰয়োজন নাই বুলি ইতিমধ্যে দেশৰ বহু জনা শুনা অৰ্থনৈতিকবিদে লেখ লিখিছে। আপুনিও সেইবোৰ লেখ ইণ্টাৰনেটত পঢ়িব পাৰে। আমিও আপোনাক কৈ থকা কথাখিনি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ৱেবছাইটৰ পৰা পঢ়িছোঁ আৰু তাৰপিছতহে আপোনাক কৈছোঁ। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব।